নমস্কার বন্ধুসকল মই বিতাস গ আপোনালোক সকলোকে মোৰ আন এটা ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো তিনটা গছ দে বুলে ভাবে মানে গাঁৱৰ ৰাস্তা ঘাটে তিনটা গছ আপোনাৰ পাগল প্ৰেমী আপুনি ফুট চাই নমস্কাৰ আমি কলে গৈ আছো তিয়া বিহু খাবলে অ বিহু অ বিহু এবা আহিলে নহয় আৰু বহুতে সুধি আছিলে মই বিহু কত যাম বুলি তো সকলো কৰে সকলোকে চাই থাকো দেই নহ'ব আজি ভিডিঅটো আৰম্ভ কৰো মানে আহি আহি নিতা পুখুৰী ভাত গাছ পাই গলোহি মানে তিনটা আহি আহি নাম নাম কি হল পাগল প্ৰেমিক তই ইমান অপমান কৰিছ যে কেইটকা এখনৰ দাম কেইটকা কেইটকা আৰু এইপিনে ৰূপা বন্ধু হেক ৰূপা বন্ধু হেক তই এবাৰ কি কবি অ এইপিনে আমাৰ হীৰক ভাই তই যাওঁ এতিয়া আমি গৈ লওঁ তাৰপিছত আপোনালোকক ভালকে কৈ আছো কেলে আহিছো কি কথা দেই কোন আহিছে কোন আহিছে হেল্ল' মোৰ মানে গাৰ্লফ্ৰেণ্ড এজনী আছে ৰিচাৰ্জ শেষ হ'লেহে ফোন কৰে এয়া চাওক এয়া এয়া অকল ৰিচাৰ্জ শেষ হ'লেহে মোক ফোন কৰে চাওক এইখন হৈছে দিহিং নৈ আমি এতিয়া দিহিং নৈ মথাৰীয়ে মথাৰীয়ে গৈ আছোঁ এইপিনে গৈ আছে সিহঁতি ৰূপা বন্ধু আৰু হীৰক আমি পাৰ হ'ব লাগিব নৈখন নাৱেৰে পাৰ হ'ম চাগে মেবি এতিয়া যাওঁ প্ৰথমে পাৰ হৈ লওঁগৈ এই অধস দুটাই কোলে আনিছে নেজানো মুঠতে লৈ আনিছে এতিয়া নাৱে পাৰ হ'ব লাগিব বুলি কৈছে কিডনী চিডনী নিবিকাকেতো ঐ কিডনী চিডনী নিবিকাকেতো কিডনী তাত নাথাকে কিডনী ক'ত থাকে ইয়াত কলজাটো খুলি থৈছোঁ মই অঁ এইপিনে নাও আহিছে এতিয়া গৈ আছোঁ আমি নাৱত উঠিবলৈ নাৱে পাৰ কৰাব আমাক এনেকৈ অ খুৰা ভালে আছে ভালে আছে এয়া আমি আমি এতিয়া নাও এইবিলাক কি হয় চাওক আমুক নদীত আহে সেইপিনে আমাক খুৰাই পাৰ আজি খুৰাই পাৰ কৰাব আমাক এতিয়া আমি আগত গৈ বহি লওঁগৈ তো এতিয়া নাৱত বহি ল'লোঁ ধুনীয়াকৈ আমি এতিয়া পাৰ হ'ম নেকি পঠিয়াই গৈ পিনে সিহঁতিকেইটা এই যেনেকৈ ষ্টাৰিং থাকে বা বাইকৰ হেণ্ডেল থাকে নাৱৰ ষ্টাৰিং এডাল মানে বঠা দেখিছেনে ইমান ডাঙৰ এডাল বঠা বন্ধুৱে কাঢ়িছে বঠা নাই এতিয়া দেই নাও টাইপৰ হ'ব নালাগে ঐ তো আমি নাও পাৰ হৈ মেলি এতিয়া আহে না আহি আছোঁ সেইপিনে গৈ আছে দেখিছে নহয় পূৰা গাঁৱৰ ভিতৰে ভিতৰে কি কাৰণে আহিছোঁ কি কথা মই আপোনালোকক একেবাৰে আগত গৈ কৈ আছোঁ বোলে প্ৰথমে গৈ পাই লওঁগৈ কি ধুনীয়া জেগা পুরা ন্যাচারাল পরিবেশ ন পালোহি দে এই মানে কুশলে ওলালে ইয়াত কি হৈ আছে কৈ দিয়া এই আমি বিহু আখৰা দিছোঁ দহদিনীয়া কাইলৈ আমি শেষ কৰিম ইয়াত অৰুণোদয় যুৱ সংঘ আজি শেষ আজি নহয় কাইলৈ আমি ৰাতিপুৱা শেষ কৰিম মানপত্ৰ আজি আমি সামৰণি অনুষ্ঠানটো আজিয়ে কৰিম আৰু কাইলৈ অকণ মানপত্ৰ দিয়া হ'ব মানপত্ৰ কাইলৈ দিয়া হ'ব তাকে কেনেকুৱা পাইছে আপোনালোকে চাব আহিছিলো মানে ইয়ালে ইটাখুলিলে আহিছিলো ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ হয় মানে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ইটাখুলিলে আহিছিলো আৰু ইয়াতে মানে কুশলা এটা দি আছে ঢোলৰ কৰ্মশালা তো তাকে চাব বুলি আহিলো আজি ধুনীয়াকৈ এতিয়া বহি আছোঁ পিনে ফুকনো বহি আছে ফুকনে পেপা বজাইছে ধুনীয়াকৈ ইয়াত গৈ পাই আকৌ টমিকৰ পৰা মানে ঢোলৰ জোৰ চুটি আমি এটা চাহ খাইছোঁ আমি বিহু পিঠা খালোৱে খালো আপোনালোকে যদি খালে কমেণ্ট কৰিব যোৱাকালি কৰ্মশালাৰ পৰা আহি মানে আৰু ভিডিঅ' নবনালোঁ আৰু গাটো বৰ এটা ঠিক নহয় আহি কিনে ডাইৰেক্ট শুই গ'লোঁ আহি পাওঁতে নাই কমেও মানে কেইটা বাজিলে দহটা এঘাৰটামান বাজিলে মানে এঘাৰটামান বাজিলে খলদা ঘৰত আহি পাই মেলি মানে আকৌ কিবা কিবি বিহু স্ক্ৰিপ্ট স্ক্ৰিপ্ট বনালে এহেঁতে তো সেইটো কাৰণে দেৰি হ'ল আৰু এতিয়া আহিছে মানে ঘৰত ইটা পেলাবলৈ এইখিনি ইটা পৰি আছে আৰু এইখিনি ইটা আহিছে ইটা আহি পাইছেহি মানে তো যোৱাকালি যিখিনি ইটা আহিছিলে সেইখিনি অলপ মানে বেয়া আহিলে তো সেইটো কাৰণে এইবাৰ আকৌ বেলেগকৈ আনিছে তো ইয়াতে পেলোৱা হ'ব
Bye bye, aku lock pam deh.